নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ এজুকেয়াৰ জিকেলৈ। আকৌ আহিছে শিক্ষকৰ চাকৰি। ৰাতিপুৱা আমি আপোনালোকক জনাইছিলোঁ অসমৰ NF ৰেলৱেৰ ফালৰ পৰা ওলোৱা কেইটামান শিক্ষকৰ ভেকেঞ্চিৰ বিষয়ে, আৰু এতিয়া আমি আলোচনা কৰিম আৰু কেইটামান শিক্ষকৰ ভেকেঞ্চি। আজি ওলাইছে এই খবৰ, নিয়োগ বাতৰি অসম চৰকাৰৰ চাকৰি হয় আৰু অসমৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়সমূহত এই নিযুক্তি প্ৰদান কৰা হ'ব। কোনখন জিলাত মই জনাই আছোঁ ভালদৰে। বিষয় শিক্ষকৰ পদ মুকলি হৈছে আৰু অন্তিম তাৰিখ সেইটো মন কৰিব 14 আগষ্ট 2019। আৰু অসমৰ যিকোনো ঠাইৰ পৰা সকলোৱে আবেদন জনাব পাৰিব, ল'ৰা ছোৱালী বুলি কোনো ধৰণৰ কথা নাই, আৰু অসমৰ যিকোনো জিলাৰ পৰা এপ্লাই কৰিব পাৰিব। ছ' দেৰি নকৰাকৈ মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিছোঁ এডভাৰটাইজমেণ্টখন। ছ' বন্ধু বান্ধৱীসকল, এইখন হৈছে এডভাৰটাইজমেণ্টখন। আপোনালোকে দেখা পাইছে এডভাৰটাইজমেণ্ট ওলাইছে কাৰ্বি আংলঙৰ পৰা, কাৰ্বি আংলং অট'নমাছ কাউন্সিলৰ ডিপাৰ্টমেণ্ট অফ ছেকেণ্ডেৰী এডুকেশ্যনৰ ফালৰ পৰা। আৰু ইয়াতে এপ্লাই কৰিবলৈ কোনো ধৰণৰ কথা নাই যে আপুনি কাৰ্বি আংলঙৰে বাসিন্দা হ'ব লাগিব। ইয়াতে লিখিছে এপ্লিকেশ্যনছ আৰ ইনভাইটেড ফ্ৰম দি এলিজিবল কেণ্ডিডেটছ হু আৰ চিটিজেন অফ ইণ্ডিয়া, ভাৰতীয় নাগৰিক হ'ব লাগিব, বাছ ইমানেই উল্লেখ কৰিছে। আৰু ষ্টেণ্ডাৰ্ড ফৰ্ম অফ এপ্লিকেশ্যনত আপোনালোকে এপ্লাই কৰিব লাগিব। আপোনালোকৰ সকলো নথিপত্ৰৰ মাৰ্কশ্বীটৰ আৰু যি আছে সকলোখিনি আপোনালোকে জেৰক্স কৰিব, আৰু 2 কপি ৰিচেণ্ট পাছপোৰ্ট চাইজ ফটোগ্ৰাফ লাগিব। পষ্ট হৈছে ছাবজেক্ট টিচাৰ আৰু কণ্ট্ৰেকচুৱেল বেচিছত এই নিযুক্তি প্ৰদান কৰা হ'ব 1 বছৰৰ কাৰণে প্ৰথম পৰ্যায়ত। আৰু বিভিন্ন স্কুলত, কাৰ্বি আংলং জিলাৰ বিভিন্ন স্কুলত আপোনালোকক নিযুক্তি প্ৰদান কৰা হ'ব ইন্সপেক্টৰ অফ স্কুল কাৰ্বি আংলঙৰ অধীনত। ছ' ইয়াতে প্ৰথমতে স্কুলসমূহৰ নাম দিয়া আছে। 1 নম্বৰত আছে ডিফু গভৰ্ণমেণ্ট বয়জ হায়াৰ ছেকেণ্ডেৰী স্কুল, 3টা পদ আছে মেথছ আৰু পল ছায়েন্স আৰু এডুকেশ্যনৰ। তাৰপিছত 2 নম্বৰত আছে DAV হায়াৰ ছেকেণ্ডেৰী স্কুল, ইয়াতে 2টা আছে ইকনমিক্স আৰু মেথামেটিক্স। 3 নম্বৰত আছে ৰেংবংহম হায়াৰ ছেকেণ্ডেৰী স্কুল, ইয়াতো আছে পদৰ সংখ্যা 3টা, হিষ্ট্ৰী, ইকনমিক্স, এডুকেশ্যন। তাৰপিছত আছে বকাজান হায়াৰ ছেকেণ্ডেৰী স্কুল, ইয়াতে আছে 3টা, ইংৰাজী, অসমীয়া আৰু পলিটিকেল ছায়েন্স। ডকমকা হায়াৰ ছেকেণ্ডেৰী স্কুল, 2টা আছে একাউণ্টেঞ্চি আৰু ইকনমিক্সৰ বাবে। পঠিয়ালাংছ হায়াৰ ছেকেণ্ডেৰী স্কুল, ইয়াতে এটাই পদ আছে, সেয়া হৈছে এডুকেশ্যনৰ। তাৰপিছত 7 নম্বৰত আছে বকলিয়াঘাট হায়াৰ ছেকেণ্ডেৰী স্কুল, ইয়াতে বহুতকেইটা পদ আছে, ইংলিছ, এছামিজ, পল ছায়েন্স, ইকনমিক্স, এডুকেশ্যন, হিষ্ট্ৰী। তাৰপিছত হাওৰাঘাট হায়াৰ ছেকেণ্ডেৰী স্কুল, ইয়াতে আছে পদৰ সংখ্যা 4টা, পল ছায়েন্স, এছামিজ, হিষ্ট্ৰী, বটানী। 9 নম্বৰত আছে টুমপ্ৰেং হায়াৰ ছেকেণ্ডেৰী স্কুল, ইয়াতে পদৰ সংখ্যা 1টা, সেয়া হৈছে পল ছায়েন্সৰ। 10 নম্বৰত আছে বালিপথাৰ হায়াৰ ছেকেণ্ডেৰী স্কুল, ইয়াতে 4টা পদ আছে, হিষ্ট্ৰী, পল ছায়েন্স, এছামিজ আৰু সংস্কৃত। আৰু শেষত 11 নম্বৰত আছে হামৰেণ গভ হায়াৰ ছেকেণ্ডেৰী স্কুল, ইয়াতে পদৰ সংখ্যা আছে 1টাই, এছামিছৰ। চ' সৰ্বমুঠ হৈ গৈ 31টা পদ, আৰু 31টা পদৰ বাবে আপোনালোকৰ কোৱালিফিকেশ্যন, যিকেইটা ছাবজেক্ট উল্লেখ কৰিছে সেই ছাবজেক্টত মাষ্টাৰ ডিগ্ৰী থাকিব লাগিব উইথ 50% মাৰ্কছ, লগতে BT বা BED পাছ কৰা হ'ব লাগিব। এয়াই হৈছে কোৱালিফিকেশ্যন। আৰু 8000 টকা প্ৰতিমাহে প্ৰদান কৰা হ'ব কণ্ট্ৰেকচুৱেল হিচাপত, ফিক্স পে। চ' 18 বছৰৰ পৰা 38 বছৰ বয়সলৈকে এপ্লাই কৰিব পাৰিব। বয়সৰ সীমা নিৰ্ধাৰণ হ'ব 1 আগষ্ট 2019ৰ হিচাপত। SC ST প্ৰাৰ্থীসকলে 43 বছৰলৈকে এপ্লাই কৰিব পাৰিব। আৰু কাষ্ট চাৰ্টিফিকেট দিব লাগিব SC ST OBC বা MOBC হ'লে। লাষ্ট ডেট উল্লেখ কৰিছে 14 আগষ্ট 2019। আনহাতে আপোনালোকে লাষ্ট ডেটৰ পিছত এপ্লিকেশ্যন জমা দিলে গ্ৰহণ কৰা নহ'ব। এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট আপোনালোকে জমা দিব লাগিব এপ্লিকেশ্যনৰ সৈতে। এইখিনিয়ে উল্লেখ কৰিছে ইন্সপেক্টৰ অফ স্কুল কাৰ্বি আংলং ডিষ্ট্ৰিক্ট চাৰ্কল ডিফুৰ ফালৰ পৰা। চ' যথেষ্ট ভাল খবৰ, যিসকলৰ কোৱালিফিকেশ্যন আছে এপ্লাই কৰিব পাৰে যদি বিচাৰে, আৰু অসমৰ যিকোনো ঠাইৰ পৰা সকলোৱে এপ্লাই কৰিব পাৰিব এই পদসমূহৰ বাবে, শিক্ষকৰ পদ হয়। ষ্টেণ্ডাৰ্ড ফৰ্ম অফ এপ্লিকেশ্যন আমাৰ ভিডিঅ' ডেছক্ৰিপশ্যনত পাই যাব, ডাউনলোড কৰি ল'ব পাৰে। এডভাৰটাইজমেণ্টখনো আমি আমাৰ ভিডিঅ' ডেছক্ৰিপশ্যনত সংলগ্ন কৰি দিম। ভিডিঅ'টো ভাল পালে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ একেবাৰে পাহৰি নাযাব। যদি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিছোঁ। ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, ধন্যবাদ।